নমস্কাৰ, পোনপ্ৰথমে আপোনালোকৰ সকলোকে ছবি শিক্ষা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি বিশ্বকৰ্মা পূজা আৰু গাটো একেবাৰে ভাল লাগি থকা নাই, আজি ভাল লগা নাই দিনটো গাটো। এতিয়া ৰাতিপুৱা 9:30 বাজিছে আৰু এয়া আমাৰ ঘৰলৈ পণ্ডিত আহিছে। এয়া পূজাৰী, এতিয়া পূজাৰীয়ে পূজা কৰি আছে। যিহেতু মোৰ গাটো ইমান ভাল নহয়, সেয়েহে মই আজি অকণমান দূৰে দূৰে আঁতৰি আছোঁ। মই আজি কেমেৰামেনহে হৈছোঁ আৰু, বাকী আজি একো কৰা নাই। এয়া খালি মোৰ ধুন মানুহে আজি খুব কেনেদৰে পূজা কৰিছে সি খুব চাইছে। এয়া চব প্ৰত্যেকখন গাড়ী, প্ৰত্যেকখন বাইক, চাইকেল আজি চবতে সি পূজা কৰাই লৈছে পণ্ডিতজীৰ হেৰি কৰি। এয়া ধুন মানুহে চাইকেলখনো পূজা কৰি লৈছে, তাৰ চবতে পূজা কৰি দিব লাগে বোলে। এয়া আমাৰ ঘৰৰ সকলো বাইক, চাইকেল, স্কুটি, গাড়ী সকলো পূজা কৰি হৈ গ'ল আৰু বেছি ডাঙৰকৈ এবাৰ একো কৰা নাই আয়োজন। এনেই সৰু সুৰাকৈ আয়োজন কৰি ৰাখিলোঁ। এয়া প্ৰসাদ খাব হ'ল আৰু, এতিয়া কৰি মেলি পূজাৰী গ'ল, এতিয়া প্ৰসাদ খাই আছোঁ আৰু বহি লৈ। ধুন মানুহৰো গাটো ইমান ভাল নহয়, জ্বৰ চৰ্দি কাহ, যিটো কালি ৰাতিটো তাৰো জ্বৰ হৈ আছে বাৰে বাৰে। মোৰো তেনেকৈ টোপনি ভাল হৈ থকা নাই, সেইকাৰণে থকা গাটো মোৰো ভাল লাগি থকা নাই। কাৰণ আজি একো তেনেকৈ বিশেষ একো আয়োজন কৰিবলৈ মন নগ'ল, কাকো মাতিবলৈও মন নগ'ল। সেয়া ঘৰতে পূজা কৰি আৰু ঘৰতে খাইছোঁ আৰু।